দৰঙৰ বৃহত্তৰ চিপাঝাৰ অঞ্চল সামৰি চি বি এছ ই পাঠ্যক্ৰম তথা আধুনিক প্ৰতিযোগিতামূলক শিক্ষা প্ৰদানৰ লক্ষ্যৰে কদমতলী 2022 চনত প্ৰতিষ্ঠা লাভ কৰিছিল হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলে। বৰ্তমান শিক্ষাৰ্থী তথা অভিভাৱকসকলৰ অধিক আগ্ৰহৰ প্ৰতি লক্ষ্য ৰাখি বিদ্যালয়খনৰ পৰিসৰৰ কথা চিন্তা কৰিছে কৰ্তৃপক্ষই। আগন্তুক শিক্ষাবৰ্ষৰ পৰা বিদ্যালয়খনে ছাত্ৰ ছাত্ৰীৰ মাজত আধুনিক বুদ্ধিমত্তা, কম্পিউটাৰ লেব, ছুইমিং, নৃত্য, শিল্পকলা, এবাকাছ আদি কৰি বিভিন্ন শিক্ষাৰ লগতে আৱাসী স্কুল কেম্পাছ হিচাপে গঢ়ি তোলাৰ পৰিকল্পনা কৰিছে। সেই উদ্দেশ্য আগত ৰাখি চিপাঝাৰ ভুক্তবাৰীত 8 বিঘা ভূমিৰে হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলৰ নতুন চৌহদ নিৰ্মাণ কৰা হয়। বৃহস্পতিবাৰে নতুন চৌহদৰ নিৰ্মাণ কাৰ্য ভূমিপূজন কৰা হয়। ভূমিপূজনত শিলান্যাস কৰে চিপাঝাৰৰ সমাজসেৱক তথা বিশিষ্ট ব্যৱসায়ী কুলদীপ বৰুৱাই। পুৱা 10 বজাৰ পৰা আয়োজিত মাংগলিক অনুষ্ঠানৰ পিছতে অনুষ্ঠিত হয় এখন অভিভাৱক সভা। সভাত শিলান্যাসক কুলদীপ বৰুৱা আৰু বিদ্যালয়খনৰ সম্পাদক ৰাহুল এ শইকীয়া আৰু বিদ্যালয়খনৰ উপাধ্যক্ষ সুতাপা দে চৌধুৰীসহ কেইবাগৰাকীও শৈক্ষিক ক্ষেত্ৰৰ লগত জড়িত লোকে ভাষণ প্ৰদান কৰে। উল্লেখ্য যে বৰ্তমান চিপাঝাৰৰ কদমতলীত থকা স্কুলখনত মণ্টেশ্বৰী প্ৰশিক্ষণপ্ৰাপ্ত নাগালেণ্ড, কেৰালা, অৰুণাচল, গুৱাহাটী আদিৰ শিক্ষকে পাঠদান কৰি থকাৰ কথা জনায় কৰ্তৃপক্ষই। বৃহস্পতিবাৰৰ নতুন চৌহদৰ ভূমিপূজনত উপস্থিত থাকে কেইবাগৰাকীও উদ্যমী মহিলাৰ লগতে হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলৰ কৰ্মচাৰী, শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱকসকলৰ লগতে স্থানীয় সচেতন ব্যক্তিসকল। হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুল চিপাঝাৰৰ অভিভাৱকৰ কাৰণে এটা পুৰণি নাম, সকলোৱে জনা নাম এটা। আৰু এই হলিমেৰী স্কুলৰ নিজৰ তেনেকুৱা কেম্পাছ নাই, গতিকে আমি ভাবিছোঁ যে চিপাঝাৰ ৰাইজক চি বি এছ ই কেৰিকুলামৰ ভিতৰত আমি চিপাঝাৰ ৰাইজক এটা উন্নতমানৰ শিক্ষা যাতে দিব পাৰোঁ। কাৰণ এতিয়া চবেই বহুত মানুহে চি বি এছ ই বিচাৰে, কিন্তু চিপাঝাৰ অঞ্চলত তেনেকুৱা চি বি এছ ইৰ সুবিধা নাই। আৰু সেইকাৰণে হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলৰ লগত মই সহযোগ কৰি আমি চিপাঝাৰ ৰাইজক এটা উন্নতমানৰ শিক্ষা আগবঢ়াব পাৰোঁ। তাৰ কাৰণে আমি এটা পদক্ষেপ লৈছোঁ আৰু আমাৰ নিজা এইটো কেম্পাছ হ'ব। এই কেম্পাছত আমি ক্লাছ 12লৈকে প্ৰথমতে ৰাখিম। ইয়াৰ পিছততো আজিকালি এডুকেশ্যনত গমেই পায় আপোনালোকে যে বহুতখিনি ইয়াত স্কোপ আছে, বহুত বস্তু এড কৰিবলগীয়া আছে, নতুন নতুন ছাবজেক্ট আছে। তেনেকুৱা কথা আমি পিছত চিন্তা কৰিম যাতে চিপাঝাৰ ৰাইজৰ সুবিধা হোৱাকে। চিপাঝাৰৰ যথেষ্ট সংখ্যক অভিভাৱক আছে যে যিসকলে ল'ৰা ছোৱালীক ভাল শিক্ষা দিব বিচাৰে আৰু চি বি এছ চিত বিশেষকৈ দিব বিচাৰে। আৰু সেইকাৰণে আমি চি বি এছ চি কেৰিকুলাম বাছি লৈ আজি ইয়াত এই আধাৰশিলা স্থাপন কৰিছোঁ। গতিকে ৰাইজৰ সহযোগ আশীৰ্বাদ বিচাৰিছোঁ আৰু আশা কৰিছোঁ যে চিপাঝাৰৰ ৰাইজে ভাল শিক্ষানুষ্ঠান এখন পাব আৰু চি বি এছ চি কেৰিকুলামৰ ভিতৰত। বিশ্বত এতিয়া প্ৰতিযোগিতামূলক শিক্ষাই প্ৰাধান্য লাভ কৰিছে, তেনে ক্ষেত্ৰত চিপাঝাৰৰ দৰে এখন স্থানত, হলিমেৰীৰ দৰে এখন বিদ্যালয়ে আপোনালোকৰ পৰিকল্পনা কেনেধৰণৰ শৈক্ষিক ক্ষেত্ৰখনত নতুন প্ৰজন্মক আপোনালোকে কি দিব বিচাৰিছে? নতুন প্ৰজন্মক সেয়া আমি পৃথিৱীৰ পৰিৱৰ্তিত পৃথিৱীৰ লগত খাপ খাব পৰাকৈ চিপাঝাৰৰ ল'ৰা ছোৱালীক আমি শিক্ষাগত অৰ্হতা তেনেকৈ দিব লাগিব। আৰু শিক্ষা লৈ গৈ থাকিলেই নহ'ব, শিক্ষাগত কাৰিকৰী দিশত আমাৰ শিক্ষাগত যাতে আমাৰ কামত দিয়ে, স্কিলৰ ওপৰত বেছি আমি পিছত গৈ পেলাই পৰৱৰ্তী সময়ত গৈ আমি প্ৰথম ক্লাছ 12লৈকেতো লাগিবই, ক্লাছ 12 পঢ়িব লাগিব। তাৰপিছত যাতে আমি ইয়াত কাৰিকৰী দিশত ল'ৰা ছোৱালীক আগবঢ়া শিক্ষাগত হেৰি দিব পাৰোঁ, তাৰ কাৰণে আমি চেষ্টা কৰিম আৰু তেনেকুৱা আমি হেৰি ৰাখিছোঁ আমাৰ লগত। এতিয়া আমাৰ এইটো কেম্পাছতে প্লেগ্ৰাউণ্ড থাকিব আৰু আমি ওচৰত কথা পাতি আছোঁ আৱাসিক স্কুল যাতে কৰিব পাৰি, কাৰণ বহুত ল'ৰা ছোৱালী দূৰৰ পৰা আহি আমাৰ ইয়াত পঢ়িব বিচাৰে। সেইটো আমি গম পাইছোঁ, ইতিমধ্যে সেই ডিমাণ্ডটো পাইছোঁ, গতিকে আৱাসিক স্কুললৈ কৰিম বুলি আমি পেলাই ভাবিছোঁ। আমি আগৰ পৰাই অনুভৱ কৰিছিলোঁ বৃহত্তৰ চিপাঝাৰ অঞ্চলত খুব ডাঙৰ বুলি নহয় এখন চি বি এছ চি স্কুলৰ খুবেই প্ৰয়োজন অনুভৱ কৰি আছিলে। তো আমি আশা ৰাখিছোঁ হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলে সেই যিটো প্ৰয়োজন, সেই যিটো অভাৱ সেইটো পূৰণ কৰিব। আমি আশা ৰাখিছোঁ আমাৰ এতিয়া মানে বৰ্তমান পৰিৱেশত খাপ খুৱাই চলিবৰ কাৰণে লাইক আৰ্টিফিচিয়েল ইণ্টেলিজেন্স, ৰবটিক্স ক্লাছ, ডাঙৰ ডাঙৰ কম্পিউটাৰ লেব, ছুইমিং পুলৰ সৈতে বা বহুখিনি ধৰণৰ এনেকুৱা ফেচিলিটিছ আমি প্ৰভাইড কৰিম বুলি চিন্তা কৰিছোঁ। আৰু আমি আশা কৰিছোঁ হলিমেৰী ইণ্টাৰনেশ্যনেল স্কুলে এইটো ৰাইজৰ যিখিনি অভাৱ, এই অভাৱখিনি পূৰণ কৰাত সহায়ক হ'ব। কমিউনিকেশ্যন স্কিল থাকি, কমিউনিকেশ্যন যিখিনি থাকিব স্কুল বাছৰ পৰা আৰম্ভ কৰি গোটেইখিনি থাকিব। অলৰেডি আমি কথা পাতিছোঁ, অহা ছেশ্যনত আমি আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছোঁ, যদি চব শিকাই থাকে আমি আৰম্ভ কৰিম। আমি আমাৰ আছে কিন্তু ইংলিছ স্পিকিঙৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্ব আৰোপ কৰোঁ। সেইটো কাৰণে আমি অকণমান হ'লেও বেলেগ ষ্টেটৰ পৰা যাতে মানে কি ইংলিছ মানে যিটো মানে বৰ্তমানৰ যিটো পৰিৱেশ খাপ খুৱাই চলিবৰ কাৰণে আমি ডেফিনেটলি ইংৰাজী শিক্ষাৰ প্ৰমাণৰ প্ৰতি লক্ষ্য ৰাখি বাহিৰৰ পৰা শিক্ষক শিক্ষকসকল আমি আনিছোঁ আৰু তেওঁলোকে অলৰেডি আমাৰ তাতে ক্লাছ কৰি আছে। ব্যুৰো ৰিপৰ্ট, অসম টুডে।